আমি আগুৱাই নিম। আমি চন্দ্ৰগুপ্ত বৰাক আমি সকলো ৰাইজে পচন্দ কৰিছোঁ, সেই গতিকে তেওঁক মানে আমি ভোটটো দিমেই। তেওঁ মানে উপযুক্ত। হয়, আপোনাৰ ঘৰ বেবেজীয়া। কওকচোন। আমি কংগ্ৰেছ হিচাপে অহা নাই, আমি চন্দ্ৰগুপ্ত প্ৰাৰ্থী হিচাপে আহিছোঁ। হয়, তেখেতক আমি আদৰি লৈছোঁ। হয়, তেখেত এজন উপযুক্ত প্ৰাৰ্থী, আমি তেখেতৰ কাৰণে ওলাই আহিছোঁ। আপুনি ওলাই আহিছে, কওকচোন। এই বয়সতো ওলাই আহিছোঁ, হয়, কাৰণ তেওঁ আমাৰ পাৰ্টীৰ ল'ৰা আৰু তেওঁ আমাৰ উপযুক্ত, সেইকাৰণে তেওঁক আগবঢ়াইছোঁ। এইটোৱে আশীৰ্বাদ কৰিছোঁ, তেওঁ যেন জিকিব। কংগ্ৰেছৰ ফিল্ড ভাল আৰু কংগ্ৰেছে জয় কৰিব। বেবেজীয়া গাঁও পঞ্চায়তত তেখেতক ৰাইজে বাছি পেলাই উঠাইছে, আমিও উঠাইছোঁ। হয়, কথা হ'ল কি, মই পাবত গজি পেলাই অহা নাই। মই ছাত্ৰ অৱস্থাৰ পৰাই মই ৰাজনীতি কৰিছোঁ। মই জুৰিয়া হায়াৰ ছেকেণ্ডেৰী জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ, ছাত্ৰ সন্থাৰ প্ৰেচিডেণ্ট আছিলোঁ, যুৱ পৰিষদৰ প্ৰেচিডেণ্ট আছিলোঁ। আৰু এটা সময়ত মন্দিৰৰ লগতো জড়িত হৈছিলোঁ। মই এটা মন্দিৰ পাতিছোঁ, এতিয়াও আছে। সেইখিনি মোৰ কৰ্ম, যিখিনি মোৰ কৰ্ম, সেই কৰ্মখিনিয়ে মোক ৰাইজৰ মাজলৈ আগুৱাই যোৱাত সহায় কৰিছে। আৰু ৰাইজক সেই হিচাপে মোক এজ এ চন্দ্ৰগুপ্ত বৰা মোৰ নাম, চন্দ্ৰগুপ্ত হিচাপে ৰাইজে মোক বিপুলভাৱে আদৰি লৈছে। আপুনি ছাত্ৰ নেতা হৈ আপুনি কংগ্ৰেছ দলটো কিয় বাছি ল'লে? মই কংগ্ৰেছ দল বাছি লোৱা মানে মোৰ আচলতে কংগ্ৰেছ দল বাছি লোৱাৰ কাৰণে মোক বাধ্য কৰা হৈছে। বাধ্য এইটো কাৰণে কৰা হৈছে, আমি ছাত্ৰ অৱস্থাত কি কৰিছিলোঁ, আন্দোলন কৰিছিলোঁ, 855জন শ্বহীদ হৈছিলে। আজি বোলে তেওঁলোকে জাতি মাটি ভেটি ৰক্ষা কৰিব, কিন্তু জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ যোৱাৰ অৱস্থাত তেওঁলোকে কি কৰিছে, আকৌ বাহিৰৰ পৰা বোলে আনি পেলাই আমাৰ ইয়াত জাপিব। এতিয়া আমাৰ ইয়াত থকা যিখিনি বিদেশীৰ কাৰণে আমি এই আন্দোলনটো কৰিছিলোঁ, তেওঁলোককতো স্বদেশী কৰিলেই আৰু বাহিৰৰ পৰা আৰু যিমান পাৰে মানে আনিব। তে এইটো কেনেকুৱা ধৰণৰ নীতি? সেইকাৰণে এতিয়া কংগ্ৰেছে ইয়াত এটা দল আছে যি নেকি এইটো মানে বিৰোধ কৰিছে। আজি এ জি পি এতিয়া বিজেপি বুকুচাত উঠি আছে। এ জি পিত আজি কেশৱ মহন্ত আছে, অতুল বৰা আছে, বিজেপিত ঠিক তেনেকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰী আছে, তেওঁলোকে ছাত্ৰ নেতা হিচাপে আছিলে, কিন্তু তেওঁলোক ছাত্ৰ নেতা হিচাপে তেওঁলোকৰ যিটো চৰিত্ৰ আজি এইটো তেওঁলোকে ধ্বংস কৰি পেলাইছে। গতিকে তাত আমি